নমস্কাৰ বন্ধুসকল, আজি বহুদিনৰ বিৰতিৰ পিছত অকণমান সময় ফুৰিবৰ কাৰণে ওলাইছোঁ। অনুষ্ঠান সামৰিলোঁ, বিহুৰ অনুষ্ঠানবিলাকো শেষ হ'ল আৰু আপোনালোকক আজি লৈ আহিছোঁ মই এটা বিশেষ জেগাত। আজিতো হয়তো আপোনালোকে বহুতে আহিছে, বহুতে হয়তো অহা নাই। আমাৰ অসমৰে একেবাৰে কাষতে লাগি থকা আমাৰ কানুবাৰী অৰুণাচলত আমি আজি আছোঁ। ইমান ধুনীয়া প্ৰকৃতিৰ মাজত আছোঁ, প্ৰকৃতিৰ বুকুত আছোঁ। আচলতে আপোনালোকক মই ভাষাৰে বুজাব পৰা নাই, ইমান ধুনীয়া এটা পৰিৱেশ। আহক লৈ যাওঁ আপোনালোকক, দেখাওঁগৈ মই। এটা ধুনীয়া পাহাৰৰ পৰা বৈ আহিছে এটা ঝৰ্ণা, সেই ঝৰ্ণাটো মই আপোনালোকক দেখাম। তাৰপিছত আৰু বিভিন্ন ধৰণৰ ইয়াত মানে বহুত ধুনীয়া প্ৰকৃতিৰ আৰু সৌন্দৰ্য আছে, ইয়াত মই আপোনালোকক দেখাম। মোৰ লগত আছে অভি, অভি আহিছে। অভি অনুষ্ঠান শেষ কৰিলে বাঁহী বজায় আৰু কেমেৰা কৰি আছে আমাৰ ৰবুল, ৰবুল মোৰ বন্ধু। এইফালে দেখাইছোঁ পাহাৰ, চাৰিওফালে পাহাৰ, প্ৰকৃতিৰ ধুনীয়া পৰিৱেশ। আচলতে আমি ইমান এখন ধুনীয়া পৃথিৱীত আমি বাস কৰি আছোঁ, আৰুতো এই জীৱনটো আৰু কেতিয়া নাপাওঁ। অকণমান ভাল লাগে জীৱন, ইমান ধুনীয়া। আপোনালোকে আহিব কানুবাৰী, খুব ধুনীয়া পৰিৱেশ। মই আপোনালোকক ভাষাৰে এতিয়া মই প্ৰকাশ কৰিব পৰা নাই, কিন্তু বহুত ধুনীয়া, বহুত ধুনীয়া। এইফালে পাহাৰখন দেখাই দিব আমাৰ ৰবুলে, এইফালে পাহাৰ আছে আৰু দেখাম আমি, এইফালে পাহাৰবিলাক দেখাই দিওঁ। বলক যাওঁ, ৰিচিভ কৰোঁ। আৰু এয়া আমাৰ, এইটো আমাৰ অভি, পাহাৰৰ পৰা কলডিল ছিঙিছে। এইটো আমাৰ অভি, এয়া কলডিল ছিঙিলে কেনেকুৱা অনুভৱ পাহাৰৰ কলডিল খাই? খেলিছে এয়া কলডিল কেইটা হ'ল দেখাই দিয়া।